এনবি নিউজৰ বাতৰি তাৎক্ষণিক প্ৰভাৱ ব্লেকমেইলিংৰ বলি হোৱা যুৱতীক সহায়ৰ আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অশ্লীল ভিডিঅ' ভাইৰেলৰ ভাবুকি দিছিল এগৰাকী যুৱতীক কুলদীপ হাজৰিকা নামৰ এটা লম্পটৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ এগৰাকী যুৱতীৰ এজাহাৰ দাখিলৰ পাছতো গোচৰ ৰুজু কৰা নাছিল আৰক্ষীয়ে পানবজাৰ মহিলা আৰক্ষী থানাৰ বিৰুদ্ধে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছিল এনবি নিউজৰ সবিস্তাৰে বাতৰি প্ৰচাৰৰ পাছতেই এতিয়া মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমি আপোনাক দুটা উইণ্ডৰ জৰিয়তে দৃশ্যাংশ দেখুৱাইছো প্ৰথম উইণ্ডত দেখুৱাইছো প্ৰথম উইণ্ডত আমি আপোনাক দেখুৱাইছো এগৰাকী হৈছে পানবজাৰ মহিলা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া এগৰাকী বিষয়াক আমি দ্বিতীয় যি উইণ্ড আপোনাক দেখুৱাইছো সেই উইণ্ডত থকা যুৱতীগৰাকীয়ে ব্লেকমেইলিঙৰ বলি হোৱাৰ পাছত অভিযোগ দিছিল গোচৰ ৰুজু কৰিবৰ বাবে গৈছিল এজাহাৰ দাখিল কৰিছিল তাৰ পাছত এই যিগৰাকী মহিলা আমি প্ৰথমটো উইণ্ডত আপোনাক দেখুৱাইছো এইগৰাকী পুলিচ বিষয়াই গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে আৰু দ্বিতীয়তে আমি আপোনাক সেই কুলদীপ হাজৰিকাক দেখুৱাইছো এইটো লম্পদক দেখুৱাইছো জি এম চিৰ কৰ্মচাৰী এজন কুলদীপ হাজৰিকাই এইগৰাকী যুৱতীক ব্লেকমেইলিং কৰিছে এগৰাকী যুৱতীৰ অশ্লীল ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি প্ৰদান কৰিছে বিভিন্ন ধৰণে শাৰীৰিক আৰু মানসিক অত্যাচাৰ কৰিছে কালিৰ দিনটোত কুলদীপ হাজৰিকাই এন বি নিউজত বাতৰি প্ৰচাৰ হোৱাৰ পাছত ভুক্তভোগী যুৱতীগৰাকীক কৈছে ঘৰৰ পৰা উলিয়াই অনা হ'ব ব্ৰহ্মপুত্ৰটোক মাৰি পেলাই দিয়া হ'ব জ্বলাই দিয়া হ'ব বুলি ভাবুকি দিছে আৰু এন বি নিউজৰ সন্মুখত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সমগ্ৰ ঘটনা সন্দৰ্ভত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল কালিৰ দিনটোত শুনাব বিচাৰিছোঁ চক আৰক্ষীত গোচৰ দিলে অসম আৰক্ষীত এনেকুৱা কোনো নাই যোনে গোচৰ নল'ব কিবা থাকিব পাৰে ষ্ট্ৰেটেজি থাকিব পাৰে প্ৰচেছ থাকিব পাৰে মই সুধি ল'ম কিন্তু মোৰ মতেদি কেছ দিলে কেছ নোলোৱা কথা থাকিবই নোৱাৰে কিবা ভিতৰত কি আছে মই জানি বুজি ল'ম আমাৰ প্ৰতিক্ৰিয়া আপোনালোকক শুনোৱালোঁ ইতিমধ্যে যিহেতু ভুক্তভোগী যুৱতীগৰাকী এন বি নিউজৰ সন্মুখত মহা বিস্ফোৰণ ঘটাইছিল আমাৰ সতীৰ্থ সাংবাদিক ধৃতিৰাজ কলিতাৰ সন্মুখত বিস্ফোৰণ ঘটাইছিল এগৰাকী ভুক্তভোগী যুৱতীয়ে তাৰ পাছতে আমাৰ সতীৰ্থ সাংবাদিক ধৃতিৰাজ কলিতাই মুখ্যমন্ত্ৰীক পোনপটীয়াকৈ এই প্ৰশ্ন সুধিছিল যে এনেধৰণৰ ঘটনা সংঘটিত হৈছে আপোনাৰ গৃহ বিভাগত পানবজাৰ মহিলা আৰক্ষী থানাত ঘটিছে এনে ঘটনা য'ত ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰাৰ পাছতো গোচৰ ৰুজু কৰা নহয় মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে আশ্বাস প্ৰদান কৰিছে ভুক্তভোগী যুৱতীগৰাকীক সহায়ৰ আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি কৈছে এন বি নিউজৰ সন্মুখত সাধাৰণতে অসম আৰক্ষীত এনেধৰণৰ কোনো বিষয়া নাই যিয়ে এই ঘটনাৰ এজাহাৰ দাখিলৰ পাছত গোচৰ ৰুজু নকৰে এই ক্ষেত্ৰত কিয় ব্যতিক্ৰম হৈছে সেয়া জানিবলৈ চেষ্টা কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু এই সন্দৰ্ভত যিহেতু এন বি নিউজৰ সন্মুখত এক্সক্লুচিভ আমি এই প্ৰতিবেদন আপোনালোকক ধাৰাবাহিকভাৱে জনাই আছোঁ যেতিয়ালৈকে ভুক্তভোগী যুৱতীগৰাকীয়ে ন্যায় নাপায় তেতিয়ালৈকে এন বি নিউজত বাতৰি সবিস্তাৰে প্ৰচাৰ হ'ব সতীৰ্থ সাংবাদিক ধৃতিৰাজ কলিতাৰ সৈতেও আমি খন্তেক সময়ৰ পাছতেই সংযুক্ত হ'ম পোনপটীয়াকৈ আচলতে কি ঘটনা সংঘটিত হৈছে কিয় এনেধৰণৰ ঘটনা ঘটিছে ইটোৰ পাছত সিটো অপৰাধজনিত ঘটনা বৃদ্ধি পোৱাৰ পাছতো স্মাৰ্ট আৰক্ষীয়ে এই মুহূৰ্তলৈকে কুলদীপ হাজৰিকাক কিহৰ বাবে কৰায়ত্ব কৰা নাই সেয়া কিন্তু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ প্ৰশ্ন কোনোবা নেতাৰ লগত হলি গলি আছিল নেকি কুলদীপ হাজৰিকাৰ বৃহৎ পৰিমাণৰ ধনৰ বিনিময়ত এই যি কেছ বা এই যি গোচৰ এই গোচৰটো ৰদ কৰি ৰখা হৈছে নেকি সেই ধৰণৰ প্ৰশ্নও উত্থাপন হৈছে এন বি নিউজত কালিৰ দিনটোতো আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কালিৰ দিনটোত ভুক্তভোগী যুৱতীগৰাকীয়ে এন বি নিউজলৈ বাতৰি চলি থকাৰ সময়তে ফোনযোগে কেইবাটাও মহাবিস্ফোৰণ ঘটিছিল পৰহিৰ দিনটোত আমি নিউজ কৰিছিলোঁ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ য'ত এইগৰাকী যুৱতীয়ে মহাবিস্ফোৰণ ঘটাইছিল পানবজাৰ মহিলা আৰক্ষী থানাৰ বিৰুদ্ধে আৰু এইটো লম্পট কুলদীপ হাজৰিকাৰ বিৰুদ্ধে এই লম্পট কুলদীপ হাজৰিকাই অশ্লীল ভিডিঅ' প্ৰস্তুত কৰিছে অশ্লীল ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি দিছে বিভিন্ন ধৰণেৰে মানসিক আৰু শাৰীৰিকভাৱে অত্যাচাৰ কৰিছে এইগৰাকী ভুক্তভোগী যুৱতীক আমি পোনপটীয়া সম্প্ৰচাৰত যাব বিচাৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক ধৃতিৰাজ কলিতাৰ সৈতে ধৃতিৰাজ কলিতা আমি ধাৰাবাহিকভাৱে এটা বাতৰি প্ৰচাৰ কৰিছোঁ তাৰ পাছত কালিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে এই যি সমগ্ৰ ঘটনা এই ঘটনা সন্দৰ্ভত আশ্বাস প্ৰদান কৰিছে যে এন বি নিউজৰ বাতৰিৰ এই প্ৰভাৱক লৈ মুখ্যমন্ত্ৰীগৰাকীক ইতিমধ্যে আপুনি কালিৰ দিনটোত প্ৰশ্ন উত্থাপন কৰিছিল তাৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিন্তু এই মুহূৰ্তলৈকে কিহৰ বাবে কুলদীপ হাজৰিকা মুকলি আকাশৰ তলত আছে পানবজাৰ থানাত সঁচাকৈয়ে এনেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি য'ত ভুক্তভোগী যুৱতীয়ে এজাহাৰ দাখিল কৰিলে
তার পাছতো কিন্তু গোসর রুজু করা হোৱা নাই ধৃতিৰাজ সুমন্ত নিশ্চিত কই যথেষ্ট উল্লেখযোগ্য কথা আপনি যেহেতু ইতিমধ্যে আপনি প্রকাশ কৰিছে কালিৰ দিনটোতে কিন্তু আমি এনবি নিউজৰ টিমে মুখ্যমন্ত্রী ডাঙৰিয়া ওচৰলৈ যাবলৈ সক্ষম হৈছিল আৰু তেখেতৰ ওচৰত আমি এই প্ৰশ্ন উত্থাপন কৰিছিলোঁ যেহেতু ইতিমধ্যে এগৰাকী ভুক্তভোগী যুৱতী যথেষ্ট দিনৰ পৰা যে আপনি উল্লেখ কৰা ধৰণে শাৰীৰিক আৰু মানসিক বাবে তেওঁ এক প্ৰকাৰ নিৰ্যাতনৰ বলি হৈ আহিছিলে আৰু অবয়কত কিন্তু তেখেতে এনবি নিউজৰ সহায় সহযোগিতা বিচাৰাৰ পিছতে আমি জুৱা কালিও তেখেতৰ লগত পুনপটিয়া সম্বসৰত আমি যাবলৈ সক্ষম হৈছিল আৰু তেখেতে এক প্ৰকাৰ বহুকেইটা বিস্ফোৰণ কৰিছিলে আমাৰ আগত এগৰাকী জিগৰাকী মূল অভিযুক্ত কুলদীপ হাজৰিকাৰ লগতে তেখেতে উল্লেখযোগ্যভাৱে তেখেতে পানবজাৰ আৰক্ষী থানাৰ এগৰাকী খুদ মহিলা আৰক্ষী বিষয়ৰ বিৰুদ্ধেও কিন্তু তেখেতে তৎপৰ হৈ পৰাটো দেখিবলৈ পোৱা গৈছিলে প্ৰাপ্ত তথ্য অনুসৰি সেইগৰাকী বিষয়া সাব ইন্সপেক্টৰ এছ আই কল্পনা কুঁৱৰ বুলি জানিবলৈ পৰা গৈছে এগৰাকী মহিলা আৰক্ষী বিষয়াই কেনেদৰে এগৰাকী খুদ মহিলাৰে গোচৰ ৰুজু নকৰাৰ ঘটনাক লৈ বৰ্তমান কিন্তু গুৱাহাটী মহানগৰীত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে বুলি মই ক'ব লাগিব যিহেতু ইতিমধ্যে দুমাহ পাৰ হৈ গৈছে দুই পৰা আঢ়ৈ মাহ পাৰ হৈ যোৱাৰ পিছতো কেনেদৰে এটা গোচৰ খুদ এগৰাকী মহিলাৰ যৌন আতিশয্যৰ এটা গোচৰ খুদ এখন মহিলা আৰক্ষী থানাই গোচৰটো ৰুজু কৰিবলৈ এতিয়ালৈকে কিন্তু সক্ষম হোৱা নাই আৰু ইতিমধ্যে যিহেতু মুখ্যমন্ত্রী ডাঙৰিয়াও কালিৰ দিনটোতে আমাৰ আগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে মুখ্যমন্ত্রী ডাঙৰিয়াই কিন্তু আমাৰ আগত প্ৰকাশ কৰিছিলে যে এনে অসম আৰক্ষীত কোনো বিষয়া নাই যোনে গোচৰ হয়তো ৰুজু নকৰাকৈ নাথাকিব কিন্তু এতিয়া কথা হ'ল মুখ্যমন্ত্রী ডাঙৰিয়াৰ এনেসমূহ যি ভাৱ ধাৰণাক এক প্ৰকাৰ মহানগৰ আৰক্ষীয়ে হওক বা অসম আৰক্ষীয়ে হওক বা যিসকল আৰক্ষী বিষয় আছে বিষয়াসকলে আচলতে মুখ্যমন্ত্ৰীকো কেৰেপ নকৰে নেকি কাৰণ মুখ্যমন্ত্ৰীয়ে এনেধৰণে বহুদিনৰ পৰাই কৈ আছে আৰক্ষীক আমি নিকা কৰিম স্বচ্ছ কৰিম বা যি তদন্ত প্ৰক্ৰিয়া আমি অধিক ক্ষিপ্ৰতৰ কৰিম কিন্তু যদি গোচৰে ৰুজু নহয় তেনেহ'লে কেনেধৰণে এটা কেছ বা এটা গোচৰ তদন্ত প্ৰক্ৰিয়া চলিব ক্ষিপ্ৰতৰ হোৱাটোতো দূৰৰে কথা এতিয়ালৈকে কিন্তু তদন্ত প্ৰক্ৰিয়াই আৰম্ভ নহ'ল যাৰ ফলত যুৱতীগৰাকী যথেষ্ট মানসিকভাৱে ভাঙি পৰাটো পৰিলক্ষিত হৈছিলে আৰু ইতিমধ্যে তেখেতে এন বি নিউজৰ আগত যোৱা কালিও তেখেতে নিজৰ মত প্ৰকাশ কৰিছিলে তেখেতে এক প্ৰকাৰ ভয় ভাবুকিৰে মূল অভিযুক্ত কুলদীপ হাজৰিকাৰ ভয় ভাবুকিৰে তেওঁ এক প্ৰকাৰ জৰ্জৰিত হৈ তেখেতে এক প্ৰকাৰ বাসগৃহৰ পৰা পলায়ন কৰিবলগীয়া হৈছে এক তীব্ৰ চাঞ্চল্যকৰ বিষয় সুমন্ত মই নিশ্চিতকৈ ক'ব লাগিব তাৰ লগতে কিন্তু মুখ্যমন্ত্রী ডাঙৰ আন এক প্ৰতিক্ৰিয়া যদি প্ৰকাশ কৰিছিলে সমগ্ৰ ঘটনাকাণ্ডক লৈ তেখেতে এটা কথা কৈছিলে যে সমগ্ৰ যি প্ৰক্ৰিয়া আচলতে আৰক্ষীৰ ষ্ট্ৰেটেজি হ'ব পাৰে ষ্ট্ৰেটেজি হোৱাৰ বাবেও কিন্তু গোচৰটো এতিয়ালৈকে ৰুজু নহ'ব পাৰে এনেধৰণৰ কিছু মন্তব্য তেখেতে প্ৰকাশ কৰিছিলে কিন্তু কথাটো হ'ল যদি কিবা ষ্ট্ৰেটেজি আছিলে আৰক্ষীয়ে যদি দুমাহ আঢ়ৈ মাহ সময় এটা ষ্ট্ৰেটেজি লগাবলৈ তেখেতলোকে সময় লয় তেনেহ'লে ভুক্তভোগী যুৱতীগৰাকীৰ জীৱনৰ যি সুৰক্ষা বা নিৰাপত্তা ক'ত আছে কাৰণ যুৱতীগৰাকী ইতিমধ্যে আপুনি উল্লেখ কৰা ধৰণে তেখেতে কিন্তু মহা বিস্ফোৰণ কৰিছিল এন বি নিউজৰ কেমেৰাত তেখেতে ইতিমধ্যে কৈছে এগৰাকী কুলদীপ হাজৰিকা যিগৰাকী মূল অভিযুক্ত কুলদীপ হাজৰিকা তেখেতে কিন্তু ইতিমধ্যে বিনা দ্বিধাৰে কিন্তু এগৰাকী যি ভুক্তভোগী যুৱতীক তেখেতে এক প্ৰকাৰ পুনৰবাৰ ব্লেকমেইলিং কৰাটো পৰিলক্ষিত হৈছে তেখেতে পুনৰবাৰ তেখেতক ভয় ভাবুকি প্ৰদান কৰাটো পৰিলক্ষিত হৈছে তেখেতে তেখেতক এক প্ৰকাৰ প্ৰাণহানি কৰাৰো এক প্ৰাণনাশৰো এক ভাবুকি দিয়াটো পৰিলক্ষিত হৈছে তেওঁক মাৰি ব্ৰহ্মপুত্ৰত উটাই পেলোৱা হ'ব এনেধৰণৰ কিছু কিন্তু অতি যি নিৰ্মম বাক্য কিন্তু তেখেতে ব্যৱহাৰ কৰিছিলে আৰু তাৰপিছতে কিন্তু যিগৰাকী ভুক্তভোগী মহিলা আছিলে বা যুৱতী আছিলে তেখেত কিন্তু প্ৰাণৰ সংশয়ত কিন্তু বৰ্তমান তেখেতে এক প্ৰকাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক বা আমাৰ ৰাজ্যৰ যি ডিজিপি ডাঙৰীয়াক তেখেতে পোনপটীয়াকৈ আহ্বান কৰিছিলে যে মই আপোনালোকক এবাৰ লগ কৰিবলৈ বিচাৰোঁ সেইবাবেই মই সাংবাদিক হিচাপে মুখ্যমন্ত্ৰী ডাঙৰীয়াক সংবাদ মাধ্যমৰ প্ৰতিনিধি হিচাপে তেওঁৰ ওচৰলৈ এই কথা লৈ গৈছিলোঁ যে যুৱতীগৰাকীয়ে আপোনালোকক লগ কৰিব বিচাৰিছে আপুনি কি জনাব তেতিয়াই কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিক্ৰিয়া হিচাপে আমাক জনাইছিলে যে মই এই সমগ্ৰ বিষয়ে মই খবৰ ল'ম মই পানবজাৰ আৰক্ষী থানাত খবৰ ল'ম এতিয়া পৰিলক্ষিত হ'ব যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিক্ৰিয়া দিয়াৰ বৰ্তমান চৌব্বিছ ঘণ্টা উকলি গৈছে এতিয়াও কিন্তু মহানগৰ আৰক্ষী হওক বা পানবজাৰ আৰক্ষী হওক বা এই যি স্মাৰ্ট অসম আৰক্ষী এতিয়াও কিন্তু বৰ্তমানো তৎপৰ হোৱাটো পৰিলক্ষিত হোৱা নাই কাৰণ প্ৰাপ্ত তথ্য অনুসৰি এই মুহূৰ্তলৈকে কিন্তু যি মূল অভিযুক্ত কুলদীপ হাজৰিকা এতিয়াও কিন্তু মুকলি আকাশৰ তলত আছে গতিকে আগন্তুক সময় যদি যুৱতীগৰাকীৰ কিবা এটা প্ৰাণনাশৰ ঘটনা সংঘটিত হয় বা তেখেতে যদি পুনৰ যি এই জিগাংখাৰ বলি হ'বলগীয়া হয় তেনেহ'লে এই দায়িত্ব কোনে ল'ব সুমন্ত নিশ্চিতকৈ এক ডাঙৰ প্ৰশ্ন আৰু প্ৰাপ্ত তথ্য অনুসৰি ইতিমধ্যে আমি এন বি নিউজে
এতিয়া হবিস্তারে বাতৰি যেতো সম্প্রচাৰ কৰি আহিছো এগৰাকী মূল অভিযুক্ত কুলদীপ হাজৰিকা কিন্তু জিএমসিত কৰ্মৰত এগৰাকী সরকারি কৰ্মচাৰী গৰিকে এগৰাকী সরকারি কৰ্মচাৰীয়ে এনে ধৰণে যদি যৌন আতিহ্য এগৰাকী যুৱতীৰ ওপৰত তেওঁ চলাই আহিছে তাৰ পিছতো কিন্তু কোনো ধৰণৰ তেওঁৰ ওপৰত বিভাগীয় পদক্ষেপ কিন্তু বৰ্তমানলৈকে লোৱা হোৱা নাই কিয় তেওঁৰ বিৰুদ্ধে এতিয়া বিভাগীয় পদক্ষেপ লোৱা হোৱা নাই এনে কিন্তু কিছু প্ৰশ্ন কিন্তু বৰ্তমান নিশ্চয় উত্থাপিত হ'ব কাৰণ যেহেতু ইতিমধ্যে যুৱতী গৰাকী আন কিছু মহা বিস্ফোৰণ কৰিছিল যে এগৰাকী কুলদীপ হাজৰিকা যথেষ্ট যে উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়ৰ নাম লৈয়ে হওক বা কিছু অংকক যে প্ৰভাৱশালী ৰাজনৈতিক নেতাৰ নাম লৈয়ে হওক তেখেতে এক প্ৰকাৰ আৰক্ষীক চেলেঞ্জ কৰিছিল বুলি ক'ব লাগিব কাৰণ তেখেতে পুনপটীয়াকৈ যুৱতী গৰাকীৰ আগত তেখেতে ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছিল বুলি যুৱতী গৰাকী আমাৰ আগত বিস্ফোৰণ কৰিছিল যে আৰক্ষীৰ ওচৰত মই নাযাওঁ মোৰ ওচৰত আৰক্ষী নিজে আহিব লাগিব গতিকে এতিয়া সমগ্ৰ কিন্তু ঘটনা কিন্তু আৰক্ষীৰ এক প্ৰকাৰ যে সন্মানৰ বিষয় বুলি মই ক'ব লাগিব কাৰণ আৰক্ষী কেনে ধৰণে এক প্ৰকাৰ অপেন চেলেঞ্জ কৰাৰ পিছতো কিহৰ কাৰণে আৰক্ষী এতিয়া মৌন হৈ থাকিবলগীয়া হৈছে কাৰণ খন্তেক দিনৰ পূৰ্বে কিন্তু দেখিবলৈ পোৱা গৈছিল ধুবুৰীটো এটা যে এটা বাইকৰ উদন্ত বাইকৰ সৈতে ঘটনা সংঘটিত হৈছিল সেই সময়তো কিন্তু খুদ এগৰাকী যুৱকক তেওঁলোকে থিতাতে নিহত কৰি দুৰ্ঘটনা সংঘটিত কৰি আৰক্ষী থানাৰ পৰা চৌব্বিছ ঘণ্টাৰ ভিতৰতে বাহিৰলৈ ওলাই তেওঁলোকে এক প্ৰকাৰ এক ভাইৰেল যি তেওঁলোকে এক ফেচবুক লাইভ কৰিছিলে আৰু তাৰ পিছতে কিন্তু আৰক্ষীয়ে তৎপৰ হৈ তেখেতক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিলে গতিকে ৰাজ্যত কিন্তু এতিয়া এনেধৰণৰ ঘটনা সঘনাই সংঘটিত হোৱাটো পৰিলক্ষিত হৈছে এনেধৰণে কিন্তু অপৰাধীয়ে বৰ্তমান অসম আৰক্ষীক এক প্ৰকাৰ অপেন চেলেঞ্জ দিয়াটো পৰিলক্ষিত হৈছে তাৰ পিছতো কিহৰ কাৰণে আৰক্ষী প্ৰশাসন মৌন হৈ আছে কিহৰ কাৰণে এতিয়াও যি আৰক্ষীৰ শীৰ্ষ বিষয়ববীয়া আছে শীৰ্ষ বিষয়ববীয়াসকলে এতিয়াও মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়াৰ পিছতো কিয় এতিয়াও সমগ্ৰ ঘটনাক গুৰুত্ব সহকাৰে লোৱা নাই এনেধৰণৰ কিন্তু কিছু প্ৰশ্ন এতিয়া পুনৰবাৰ উত্থাপিত হোৱাটো পৰিলক্ষিত হৈছে আৰু সুমন্ত মই নিশ্চিতভাৱে ক'ব লাগিব যেতিয়ালৈকে ভুক্তভোগী যুৱতীগৰাকীয়ে ন্যায় নাপায় এন বি নিউজে কিন্তু আমি আমাৰ সম্প্ৰচাৰ অব্যাহত ৰাখিম কাৰণ এইগৰাকী মহিলাক এইগৰাকী যুৱতীক খুদ মহানগৰীতে যদি মহানগৰ আৰক্ষীৰ হাইটেক অসম আৰক্ষীয়ে যদি তেওঁক সুৰক্ষা প্ৰদান কৰিব নোৱাৰে এগৰাকী তথ্য সহকাৰে প্ৰমাণ প্ৰদান কৰাৰ পিছতো এগৰাকী মূল অভিযুক্তক যদি তেওঁলোকে জেল হাজতলৈ প্ৰেৰণ কৰিব পৰা নাই তেওঁক যদি এতিয়ালৈকে কৰায়ত্ব কৰিব পৰা নাই তেনেহ'লে কিন্তু ই নাৰী সুৰক্ষাৰ প্ৰতি এক চৰম ভাবুকি বুলি মই সুমন্ত ক'ব লাগিব কাৰণ যিহেতু চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা নিতৌ বা দৈনন্দিন কোৱা হয় নাৰী সুৰক্ষাৰ কথা কোৱা হয় নাৰী সবলীকৰণৰ কথা কোৱা হয় ঠিক তেনে সময়তে এনেধৰণে খুদ গুৱাহাটী মহানগৰীতে যদি এগৰাকী ভুক্তভোগী যুৱতীয়ে থানাই থানাই যদি তেখেতে ঘূৰি ফুৰিবলগীয়া হৈছে তেখেতে যদি নিজৰ ন্যায্য ন্যায়ৰ বাবে যদি তেখেতে নিজৰ বাসগৃহ এৰি পলায়ন কৰিব লগা হৈছে ই এক কিন্তু ৰাজ্যৰ আইন শৃংখলাৰ চৰম অৱনতিৰ এক নিদৰ্শন বুলি মই সুমন্ত ক'ব লাগিব গতিকে আপুনি উল্লেখ কৰা ধৰণেই বৰ্তমান আমি এন বি নিউজৰ তৰফৰ পৰা মুখ্যমন্ত্ৰীক যিহেতু প্ৰশ্নটো উত্থাপিত কৰিছিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুদ সমগ্ৰ বিষয়টো চালি জাৰি চোৱাৰ যিহেতু আমাক ইতিমধ্যে আশ্বাস প্ৰদান কৰিছিলে গতিকে এতিয়া আগন্তুক সময় লক্ষণীয় হ'ব কেনেধৰণে অসম আৰক্ষীয়ে হওক বা মহানগৰৰ যি হাইটেক আৰক্ষীয়ে হওক কেনেদৰে সমগ্ৰ প্ৰক্ৰিয়া তেওঁলোকে আগুৱাই লৈ যায় আৰু তেওঁলোকে কেনেধৰণে দোষী যি মূল অভিযুক্ত কুলদীপ হাজৰিকাক তেখেতলোকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় তাৰ লগতে মই পুনৰবাৰ ক'ব লাগিব যিহেতু তেখেত ইতিমধ্যে জি এম চিৰ এগৰাকী কৰ্মচাৰী গতিকে জি এম চি প্ৰশাসনৰ ফালৰ পৰা কিন্তু কোনো ধৰণৰ তৎপৰতা বৰ্তমানলৈকে আমি দেখিবলৈ পোৱা নাই কাৰণ এইগৰাকী বিষয়াৰ বিৰুদ্ধে এইগৰাকী চৰকাৰী কৰ্মচাৰীৰ বিৰুদ্ধে ইতিমধ্যে ভুক্তভোগী যুৱতীগৰাকীয়ে মহা বিস্ফোৰণ ঘটাইছে তথ্য প্ৰমাণ সহকাৰে ইতিমধ্যে আৰক্ষীৰ সহায় বিচাৰিছে তাৰ পিছতো কিন্তু কিয় চৰকাৰী এটা কৰ্মচাৰীক চৰকাৰী এটা বিভাগে তেওঁলোকে এতিয়ালৈকে বিভাগীয় তদন্ত দিবলৈ সক্ষম হোৱা নাই ইও কিন্তু এটা ডাঙৰ প্ৰশ্ন সুমন্ত আৰু যথেষ্ট প্ৰশ্ন বৰ্তমান পাণবজাৰ আৰক্ষী থানাৰ ওপৰতো কিন্তু নিশ্চয়কৈ আহিব কাৰণ সমগ্ৰ গুৱাহাটী মহানগৰীত মাত্ৰ এখনেই মহিলা আৰক্ষী থানা আছে গতিকে মাত্ৰ এখন মহিলা আৰক্ষী থানাই যদি এগৰাকী ভুক্তভোগী যুৱতীক তেওঁলোকে যদি ন্যায় প্ৰদান কৰিব নোৱাৰে তেনেহ'লে কিহৰ বাবে তেওঁলোকে পাণবজাৰ মহিলা আৰক্ষী থানা হিচাপে তেওঁলোকে নামাংকিত কৰি থৈছে কিয় এখন মহিলা আৰক্ষী থানা হিচাপে তেওঁলোকে মহানগৰীত প্ৰতিষ্ঠা লাভ কৰিছে যদি মহিলা সুৰক্ষাই এখন মহিলা আৰক্ষী থানাই দিব নোৱাৰে যদি মহিলা আৰক্ষী থানাৰ এগৰাকী খুদ মহিলা আৰক্ষী বিষয়ে যদি সমগ্ৰ গোচৰ দুই মাহ তিনি মাহলৈকে তেওঁলোক গোচৰ ৰুজু কৰিব নোৱাৰে তেওঁলোকে তেনেহ'লে কিহৰ বাবে আৰক্ষীৰ চাকৰি তেওঁলোকে কৰি আছে এনেধৰণৰ প্ৰশ্ন কিন্তু কিছু যুৱতীগৰাকীয়ে আমাৰ এন বি নিউজৰ আগত তেখেতে ইতিমধ্যে দাঙি ধৰিছিল আৰু মই নিশ্চিতভাৱে ক'ব লাগিব এইগৰাকী যিগৰাকী মূল অভিযুক্ত কুলদীপ হাজৰিকাৰ লগত কোনো গোপন ধনৰ লেনদেন হৈছে নেকি পাণবজাৰ আৰক্ষী থানাকে ধৰি ৰাজ্যৰ জাগীৰোড থানাৰো
আৰু নাম মই লব লাগিব যেতিয়া পূৰ্বতেও জাগিৰ থানাত প্ৰথমতে গুছৰ ৰুজু প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু সেই সময়তো যে অসম আৰক্ষী তদানীন্তন জি গৰাকী অনুসন্ধানকাৰী বিষয় আছিল ইনভেষ্টিগেচন অফিচাৰ আয়ো আছিল অমিতাভ সেনসোৱা যেতিয়া অমিতাভ সেনসোৱা নামৰ নামটো যথেষ্ট বহুল চৰ্চিত বুলি মই কব লাগিব কাৰণ বিগত দুমাহ পূৰ্বে কিন্তু এই গৰাকী যে আৰক্ষী বিষয়া তদানীন্তন বিষয়া অমিতাভ সেনসোৱাও কিন্তু ইতিমধ্যে আৰক্ষীৰ শীৰ্ষ মহলৰ ফালৰ পৰা তেখেতক এই যৌন নিৰ্যাতন কেছৰ লগতে হাঙুৰ খাই পৰা তেখেতৰ নাম হাঙুৰ খাই পৰাত তেখেতক ইতিমধ্যে বিভাগীয়ভাৱে ৰিজাৰ্ভ ক্লোজ কৰা হৈছিল এক প্ৰকাৰ তেখেতক বিভাগীয় শাস্তি প্ৰদান কৰা হৈছিল কিন্তু তাৰ পিছতো এক লজ্জাজনক চৰম লজ্জাজনক কথা সুমন্ত মই ক'ব লাগিব কাৰণ এগৰাকী আৰক্ষী বিষয়াকে বিভাগীয়ভাৱে তেখেতক ইতিমধ্যে শাস্তি প্ৰদান কৰা হ'ল কিন্তু সমগ্ৰ ঘটনাকাণ্ডত নাম হাঙুৰ খাই থকা আনগৰাকী মূল অভিযুক্ত হয়তো যিগৰাকী মূল অভিযুক্ত কুলদীপ হাজৰিকাৰ ধনৰ লেনদেনৰ বাবে যিয়ে এইগৰাকী তদানীন্তন বিষয়া অমিতাভ সেনসোৱা ৰিজাৰ্ভ ক্লোজ হ'বলগীয়া হৈছিল কিন্তু এইগৰাকী কুলদীপ হাজৰিকা কিন্তু এতিয়াও আৰক্ষীৰ কৰায়ত্ব কৰিব নোৱাৰাত যথেষ্ট প্ৰশ্নৰ সৃষ্টি হৈছে আৰু তাৰ পিছতে পুনৰ যেতিয়া যুৱতীগৰাকী জাগিৰোডৰ পৰা আহি পানবজাৰ আৰক্ষী থানাত গোচৰটো ৰুজু কৰিবলৈ তেখেতে চেষ্টা কৰিছিল ঠিক তেনে সময়তে কিন্তু পানবজাৰ আৰক্ষী থানাটো কোনো গুৰুত্ব প্ৰদান কৰা নহ'ল তেনেহ'লে ক'ব লাগিব সুমন্ত কেনেদৰে একবিংশ শতিকাত নাৰী সুৰক্ষা বা নাৰী সবলীকৰণৰ কথা আচলতে কিমান সঁচা এইটো কিন্তু এক যথেষ্ট উল্লেখযোগ্য প্ৰশ্ন ই বৰ্তমান গ্ৰাউণ্ড জিৰত কিন্তু সেই হিচাপে প্ৰতীয়মান হোৱা নাই যিমান আৰক্ষী বা প্ৰশাসনে বা চৰকাৰে নাৰী সবলীকৰণৰ কথা ইতিমধ্যে কৈ আহিছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই খুদ নিজে কৈ আহে বেটী বচাও বেটী পঢ়াও গতিকে আপোনালোকে যদি এগৰাকী বেটী বচাব পৰা নাই বেটীক তেনেহ'লে পঢ়াই শুনাই পেলাই কি লাভ হ'ব তেনেধৰণৰ কিন্তু কিছু প্ৰশ্ন বৰ্তমান যি স্থানীয় ৰাইজেও কিন্তু আমাৰ আগত অফ কেমেৰা কিন্তু যথেষ্টবাৰ তেওঁলোকে প্ৰকাশ কৰিছিলে আৰু ইতিমধ্যে ভুক্তভোগী যুৱতীগৰাকীৰ বিস্ফোৰণৰ পাছতো কিয় বৰ্তমানো অসম আৰক্ষী হওক বা মহানগৰ আৰক্ষী হওক কিয় এতিয়া মৌন ই এক ডাঙৰ প্ৰশ্ন মই নিশ্চিতকৈ ক'ব লাগিব সুমন্ত এইগৰাকী অভিযুক্ত কুলদীপ হাজৰিকাৰ লগত কোনো গোপন ধনৰ লেনদেন আছিল নেকি পানবজাৰ আৰক্ষী থানাৰ সেই সময়ৰ যিগৰাকী গোচৰ ৰুজু নকৰা বিষয়া ছাব ইন্সপেক্টৰ কল্পনা কোঁৱৰ বুলি নামটো আমি ইতিমধ্যে জানিব পাৰিছোঁ কল্পনা কোঁৱৰৰ আচলতে কিহৰ ইমান দৰত কুলদীপ হাজৰিকাৰ ওপৰত মই নিশ্চিতকৈ ক'ব লাগিব কাৰণ ইতিমধ্যে কুলদীপ হাজৰিকাও যিহেতু ভুক্তভোগী যুৱতীগৰাকীক ভয় ভাবুকি প্ৰদান কৰি আহিছে যে মোক আৰক্ষীয়ে একো কৰিব নোৱাৰে মই আৰক্ষীৰ ওচৰলৈ নাযাওঁ আৰক্ষী মোৰ ওচৰলৈ আহিব লাগিব গতিকে তেওঁ কিহৰ বলত বলিয়ান হৈ তেখেতে কিহৰ ধন বল বাহুবল বা কিহৰ বলত বলিয়ান হৈ তেখেতে এনেধৰণৰ কিছু ভয় ভাবুকি যুৱতীগৰাকীক দি আহিব পাৰিছে ই কিন্তু এটা যথেষ্ট ডাঙৰ প্ৰশ্ন আৰু এই বিষয়ত যিহেতু ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া তৎপৰ হৈ পৰিছে ঠিক সেই সময়তে কিন্তু লক্ষণীয় হ'ব এতিয়াও কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ 24 ঘণ্টা উকলি যোৱাৰ পিছতো এতিয়াও কিন্তু মহানগৰ আৰক্ষীৰে হওক বা অসম আৰক্ষীৰ হওক বা আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ ফালৰ পৰা কোনো ধৰণৰ তৎপৰতা দেখুৱাবলৈ তেওঁলোক সক্ষম হোৱা নাই আৰু এইগৰাকী যিগৰাকী মূল অভিযুক্ত কুলদীপ হাজৰিকাক এতিয়াও কিন্তু তেওঁলোকে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই গতিকে নিশ্চিতকৈ ক'ব লাগিব ৰাজ্যবাসী এতিয়া অতিৰ অপেক্ষাৰে বাট চাইছে আচলতে গৃহ বিভাগৰ নেতৃত্বত থকা এইগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা আচলতে অসম আৰক্ষীয়ে বৰ্তমানো কেৰেপ নকৰে নেকি আচলতে ডিজিপি মহোদয় ডিজিপি ভাস্কৰ জ্যোতি মহন্তে বৰ্তিয়া এই বিষয়ে তেখেতে কি ক'ব যিহেতু ইতিমধ্যে অৰ্ণময় বৰা হত্যাকাণ্ডৰ প্ৰসংগটো কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি প্ৰতিক্ৰিয়া কালি অহাটো পৰিলক্ষিত হৈছিলে তেখেতে এক প্ৰকাৰ কৈছিলে যে আৰক্ষীৰ তদন্ত এক প্ৰকাৰ সঠিক দিশতে আছিলে কিন্তু সেইটো যিহেতু ন্যায়ালয়ৰ কথা গতিকে আমি ইয়াত একো মত আগবঢ়াব নোৱাৰোঁ তাৰ লগতে কিন্তু অৰ্ণময় বৰা হত্যাকাণ্ডৰ ক্ষেত্ৰত খুদ ডিজিপি ডাঙৰীয়াই কিন্তু আৰক্ষীৰ এক ভুল ত্ৰুটি ৰৈ গৈছিল তেখেতলোকে ধাৰা সন্নিৱিষ্ট কৰিব নোৱাৰাৰ বাবে যিসকল অপৰাধী আছিল তেওঁলোক সাৰি যাবলৈ সক্ষম হৈছিল এনেধৰণৰ কিছু মন্তব্য তেখেতে প্ৰদান কৰাটো পৰিলক্ষিত হৈছিল গতিকে সেই একেধৰণে বৰ্তমানো এই কেছটোতো এই অভিযুক্ত এনেধৰণে মহানগৰীৰ আৰক্ষীৰ বা সমগ্ৰ অসম আৰক্ষীৰ তৎপৰতা যিয়ে নোহোৱাৰ বাবে তেখেত পুনৰবাৰ সাৰি যাব সক্ষম হ'ব নেকি এনেধৰণৰ প্ৰশ্ন কিন্তু নিশ্চিতকৈ সুমন্ত বৰ্তমান উত্থাপিত হ'ব কাৰণ মহানগৰ আৰক্ষীয়ে হওক বা অসম আৰক্ষীয়ে হওক এইটো কিন্তু বৰ্তমান তেখেতৰ প্ৰশ্ন তেওঁলোকৰ সন্মানৰ বিষয় বুলি মই এক প্ৰকাৰ ক'ব লাগিব কাৰণ যিহেতু ইতিমধ্যে এগৰাকী অপৰাধীয়ে তেওঁক অপেন চেলেঞ্জ কৰিছে এক প্ৰকাৰ অসম আৰক্ষীক অপেন চেলেঞ্জ কৰিছে মই আৰক্ষীৰ ওচৰলৈ নাযাওঁ মই পুনৰবাৰ কৈ আছোঁ মোৰ ওচৰলৈ আৰক্ষী আহিব গতিকে যদি তেওঁৰ ওচৰলৈ আৰক্ষী যাব লাগিব বুলি কোৱাৰ পিছতো আৰক্ষী যদি তেওঁৰ ওচৰত এতিয়াও গৈ তেখেতক কৰায়ত্ব কৰি তেখেতক যদি জেলত তেখেতক যদি প্ৰেৰণ কৰিব পৰা নাই তেনেহ'লে ঠিক অসম আৰক্ষী ঠিক মহানগৰ আৰক্ষী বুলি মই এক প্ৰকাৰ ক'ব লাগিব আৰু মই পুনৰবাৰ কৈছোঁ যিহেতু এগৰাকী মূল অভিযুক্ত আৰক্ষী বিষয়া কল্পনা কোঁৱৰ এতিয়াও কিন্তু তেখেতে কিয় মৌন হৈ আছে এতিয়াও তেখেতে কিয় গুৰুত্ব দিয়া নাই কিহৰ বলত বলিয়ান হৈ আছে এইগৰাকী আৰক্ষী বিষয়া এইসমূহ প্ৰশ্ন কিন্তু উত্তৰ নিশ্চিতকৈ পানবজাৰ আৰক্ষী থানাই দিব লাগিব হয় সুমন্ত
কিন্তু এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছে ইটোৰ পাছত হিত অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত তাৰ পাছতো যেটো স্মার্ট আৰক্ষী বুলি দম্ভালি মাৰি থাকে অসম আৰক্ষীয়ে এই ধৰণৰ যে ঘটনা এই ধৰণৰ ঘটনা কিন্তু প্ৰতিহত কৰাৰ ক্ষেত্ৰত একেবাৰে সিদ্ধহস্ত হ'ব পৰা নাই অসম আৰক্ষী বিশেষকৈ আপুনি যদি মন কৰে কেহতীয়াকৈ এটা প্ৰসংগ উত্থাপন হৈছে সামাজিক মাধ্যমত যে অসম আৰক্ষীয়ে কেৱল আৰু কেৱল কেহতীয়াকৈ যি সকল লোকে সিট বেল পরিধান করে গাড়ি চলায় যি সকল লোকর লাইসেন্স নাই যি সকল লোকে হেলমেট পরিধান করে এনে ধরনের লোক সকলক চালান কটাতে কিন্তু সীমাবদ্ধ আছে অসম আরক্ষী এই ঘটনায় এই ঘটনাটোয়ে যি ঘটনা সংঘটিত হয়েছে পানবজা আরক্ষী থানার এগারী যুবতী হয়ে মহিলা আরক্ষী থানা এখন গোসর রুজু করলে এজাহার প্রদান করলে তারপরও গোসর রুজু নহল আরক্ষী বিষয়া সন্দর্ভত মুখ্যমন্ত্রীগুলিয়ে প্রতিক্রিয়া প্রকাশ করলে তার চব্বিশ ঘন্টা উকলি গল এই মুহূর্তলৈকে কিন্তু এইগৰাকী অপরাধী কুলদীপ হাজরিকাক ধরাতো বাদে এটা প্রতিক্রিয়া প্রকাশ করার পরাও বিরত আছে পানবজাৰ আৰক্ষী থানা এই যে সমগ্র ঘটনা বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত একাংশ আৰক্ষী বিষয়ার মইমতালির বাবে ধনবল বাহুবলৰ প্রভাবৰ বাবে বা এটা যদি আপুনি আন এটা কথা যদি লক্ষ্য করে তেতিয়াহলে দেখিবলৈ পাব জিএমসির কর্মচারী এগৰাকী কুলদীপ হাজরিকা এটা বিভাগৰ কর্মচারী হওয়ার পাছতো চালান কাটিব পাৰে হেলমেট পরিধান নকৰিলে এই বিভাগটোৱে কিন্তু এই মুহূর্তলৈকে কোনো ধৰণৰ ভূমিকা অবলম্বন কৰিব পৰা নাই সামগ্ৰিক ঘটনা সন্দৰ্ভত আপুনি কি ক'ব কৃতিৰাজ আপুনি যথেষ্ট উল্লেখযোগ্য প্ৰশ্ন কৰিছে মই ক'ব লাগিব কাৰণ যিহেতু আপুনি ইতিমধ্যে চালানৰ প্ৰসংগ আনিছে অসম আৰক্ষীয়ে যেন চালান কাটিও তেখেতলোকে ইতিমধ্যে তেখেতলোকে এক প্ৰকাৰ তেখেতলোকে সাকসেছ হ'ব পৰা নাই বুলি ক'ব লাগিব তেখেতলোকে এতিয়াও কিন্তু চালান কাটি অকল যি মাদক দ্ৰব্যধাৰী যিসকল ড্ৰাইভাৰ তেওঁলোককে যে তেওঁলোকে ধৰিব পাৰিছে এনে কথাও কিন্তু আচলতে প্ৰতীয়মান যাব পৰা হোৱা নাই কাৰণ নিশ্চিতকৈ ক'ব লাগিব সদ্য সংঘটিত যি কেন্দুকনা যি দুৰ্ঘটনা আছিলে সেই দুৰ্ঘটনাৰ সময়তো কিন্তু আৰক্ষীৰ বেমেজালিৰ বাবে খেম খেয়ালিৰ বাবে কিন্তু যিগৰাকী অভিযুক্ত ডক্টৰ আছিল ডক্টৰ হুজুৰি নামৰ যিগৰাকী ডক্টৰ আছিলে উপাধিধাৰী ডক্টৰ আছিলে তেখেতে কিন্তু ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ সক্ষম হৈছিলে যদি ইমান ধৰণৰ আৰক্ষীৰ নাকা চেকিং চলি আছিল যদি ইমানেই তৎপৰ হৈ আছিল আৰক্ষী নাকা তালাচী চকীত যদি আৰক্ষী ইমানেই তৎপৰ আছিল কেনেদৰে এগৰাকী খুঁত শিক্ষিত ডক্টৰে তেখেতে এক প্ৰকাৰ মাদক দ্ৰব্য সেৱন কৰি তেখেতে এক দুৰ্ঘটনা সংঘটিত কৰিছিল আৰু দুৰ্ঘটনা সংঘটিত কৰি তেখেতে দুগৰাকী ভাতৃ ভগ্নীক তেখেতে ইতিমধ্যে ঘটনাস্থলীতে তেখেতলোকক নিধন কৰি তেখেতে এক প্ৰকাৰ আন দুগৰাকী ব্যক্তিক তেখেতে গুৰুতৰভাৱে জখ্মী কৰি তেখেতে পলায়ন কৰিবলৈ সক্ষম হৈছিল আৰু তাৰ পিছতে কিন্তু স্থানীয় কমলপুৰ আৰক্ষী থানাৰ ওপৰতো ঠিক একেধৰণৰে কিছু অভিযোগ স্থানীয় ৰাইজে উত্থাপিত কৰাটো দেখিবলৈ পোৱা গৈছিল যে যিগৰাকী অভিযুক্ত ডক্টৰ আছিল ডক্টৰ হুজুৰি উপাধিৰ যিগৰাকী ডক্টৰ আছিল তেখেতে কিন্তু পলায়ন কৰিবলৈ একমাত্ৰ আৰক্ষীৰ বাবে তেখেতে সুবিধা পাইছিল আৰু তেখেতে পলায়ন কৰাৰ পিছতো তেখেতৰ মেডিকেল ৰিপৰ্টত কোনো ধৰণৰ তেখেতে মাদক দ্ৰব্য সেৱন কৰি থকাৰ কোনো তথ্য প্ৰমাণ উপযুক্ত তথ্য প্ৰমাণ কিন্তু আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগতেই হওক বা তেখেতলোকে সমগ্ৰ গোচৰ প্ৰক্ৰিয়াতে হওক তেখেতে কিন্তু দাঙি ধৰিব পৰা নাছিল গতিকে এতিয়া কোন দিশে অসমৰ এই হাইটেক অসম আৰক্ষী এনে এক প্ৰশ্ন কিন্তু বৰ্তমান উত্থাপিত হৈছে কাৰণ এই সময়তে যি সময়ত ৰাজ্যৰ গৃহ বিভাগৰ দায়িত্বত নেতৃত্বত এক প্ৰকাৰ খুদ মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে এক প্ৰকাৰ অসম আৰক্ষীৰ আধুনিকৰণ কৰা হৈছে ডিজিটেলাইজেশ্যন কৰা হৈছে তেখেতলোকক এক প্ৰকাৰ সবল কৰা হৈছে আৰক্ষী ফৰ্চটোক এক প্ৰকাৰ ৰাইজৰ নিৰাপত্তাৰ স্বাৰ্থত অধিক আপগ্ৰেড কৰা হৈছে কিন্তু এইসমূহ আপগ্ৰেড কৰাত বা এইসমূহ চৰকাৰী ধন খৰচা কৰি আৰক্ষীক এক প্ৰকাৰ স্মাৰ্ট আৰক্ষী বনোৱাত কি আচলতে সহায় হৈছে স্থানীয় জনতাৰ কোনো ধৰণৰ স্থানীয় জনতাৰ সা সুবিধা একো হোৱা নাই আগতে পূৰ্বতে যেনেধৰণে গোচৰ ৰুজু নোহোৱাকৈ আছিল আজি পৰ্যন্ত এক বিশ শতিকাটো কিন্তু এনেধৰণে গোচৰসমূহ তেনেধৰণে ৰুজু নোহোৱাকৈয়ে আছে তদন্ত প্ৰক্ৰিয়া ভালদৰে আগ নবঢ়াকৈয়ে আছে দুখীয়া শাস্তি নোপোৱাকৈয়ে আছে যদি এনেসমূহ ফল ৰিজাল্ট যদি একে আছে গতিকে এই অসম আৰক্ষীৰ ওপৰত চৰকাৰে কোটি কোটি টকা যি চৰকাৰী ধন খৰচা কৰাৰ আচলতে কি লাভ এনেধৰণৰ কিন্তু বৰ্তমান কিছু প্ৰশ্ন সামাজিক মাধ্যমতে হওক বা স্থানীয় অঞ্চলসমূহতে হওক তেনেধৰণৰ প্ৰশ্ন কিন্তু বৰ্তমান উত্থাপিত হৈছে আৰু মই পুনৰবাৰ ক'ব লাগিব যিহেতু ইতিমধ্যে পানবজাৰ আৰক্ষী থানাৰ ওপৰত সমগ্ৰ অভিযোগ আহিছিলে আমি এন বি নিউজৰ টীম পানবজাৰ আৰক্ষী থানাৰ কিছুসকল যি বিষয়ববীয়া বা কৰ্মচাৰীৰ পৰা এই বিষয়ে প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেওঁলোকে নিজৰ সুৰক্ষাৰ খাতিৰত তেওঁলোকে অন কেমেৰা তেওঁলোকে কোনো বক্তব্য প্ৰদান কৰাৰ পৰা তেওঁলোক বিৰত আছিল আৰু তেওঁলোকৰ ফালৰ পৰা এক প্ৰকাৰ আমাক আহ্বান কৰা হৈছিল যে ৰাজ্যৰ যিসকল শীৰ্ষ আৰক্ষী বিষয়া আছে আৰক্ষীৰ শীৰ্ষ বিষয়ববীয়াসকলৰ তৰফৰ পৰা এই মন্তব্য লোৱা হওক কাৰণ তেওঁলোকে এনেধৰণৰ কিছু মন্তব্য কৰিছিল যে আমি যথেষ্ট ডিচিপ্লিনত থাকোঁ আইন শৃংখলাৰ মাজত আমি যিহেতু
যেহেতু জড়িত হৈ থাকো গদিকে আমি কোনো ধৰণৰ বিভাগীয় মন্তব্য আপোনালোকৰ কেমেৰাত আমি দাঙি ধৰিব নোৱাৰো কিন্তু এই মোৰ মন্তব্য আমাৰ ছাৰ হতে দিব গদিকে এটা ছাৰ হতেই মৌন গদিকে ছাৰ হতে যদি মৌন তেনহলে আমি সংবাদ মাধ্যমে এটা কাৰ ওচৰ খুদৰ বিচাৰি যাম কাৰণ গৃহ বিভাগৰ নেতৃত্ব থকা খুদ মুখ্যমন্ত্রী খুদ ৰাজ্যৰ গৃহমন্ত্রী মুখ্যমন্ত্রী ডাঙৰিয়া নিজৰ প্ৰতিক্ৰিয়া প্ৰদান কৰাৰ পিছতো 24 ঘণ্টা উকলি গল আৰক্ষী পকাখনে কিন্তু কোনো ধৰণৰ কেৰাপ কৰা নাই এতিয়াও কিন্তু মূল অভিযুক্ত কুলদীপ হাজৰিকা মুকলিয়া কাখৰ তলত ঘূৰি আছে গদিকে আমাৰ যুৱতী গৰাকী ভুক্তভোগী যুৱতী গৰাকী আমাৰ আগত প্ৰদান কৰা ভাষ্য অনুসৰি যদি তেখেতৰ কিবা এটা ঘটনা সংঘটিত হয় এইকেইদিনৰ ভিতৰতে তেনহলে দুখী কোন হ'ব ইতিমধ্যে তেখেতে আমাৰ আগত পুনপটীয়া সম্প্ৰচাৰ তেখেতে নিজে নিজৰ মন্তব্য আগবঢ়াই থৈছে যদি মোৰ কিবা এটা হয় তেনহলে কিন্তু সমগ্ৰ যি মোৰ ঘটনাকাণ্ডৰ বাবে জগৰীয়া এই মূল অভিযুক্ত কুলদীপ হাজৰিকাৰ লগতে কিন্তু আৰক্ষী প্ৰশাসনো হ'ব এনেধৰণৰ কিছু বিস্ফোৰক মন্তব্য কিন্তু তেখেতে কৰি থৈছিল গতিকে এতিয়া অসম আৰক্ষীয়ে বা হাইটেক মহানগৰ আৰক্ষীয়ে কাৰ ভৰসাত এইগৰাকী মহিলাৰ এইগৰাকী যুৱতীৰ সুৰক্ষা তেওঁলোকে এতিয়া নিশ্চিত কৰিব ই এক ডাঙৰ প্ৰশ্ন সুমন্ত আৰু মই নিশ্চিতভাৱে ক'ব লাগিব ই ৰাজ্যৰ গৃহ বিভাগৰ হয়তো এক বৃহত্তম বিফলতা বুলি মই এক প্ৰকাৰ ক'ব লাগিব কাৰণ ঘটনা সংঘটিত হোৱাৰ আজি দুই আঢ়ৈ মাহ উকলি গ'ল সংবাদ মাধ্যমত সবিস্তাৰে বাতৰি প্ৰকাশ পোৱাৰো 72 ঘণ্টা উকলি গ'ল ৰাজ্যৰ খুদ মুখ্যমন্ত্রী তথা গৃহমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰো 24 ঘণ্টা উকলি গ'ল কিন্তু তাৰ পিছতো ভুক্তভোগী যুৱতীয়ে কোনো ন্যায় এতিয়ালৈকে পোৱা নাই তেখেতে এতিয়াও গোপন যি অঞ্চলত তেখেতে ইতিমধ্যে পলাই ফুৰিবলগীয়া হৈছে তেখেতৰ বাসগৃহৰ পৰা তেখেতে পলাই ফুৰিবলগীয়া হৈছে আৰু এগৰাকী অপৰাধী যোনে আৰক্ষীক মুখে মুকলি চেলেঞ্জ কৰি আছে মুকলি চেলেঞ্জ দি তেখেতে কথা কৈ আছে যে আৰক্ষী মোৰ ওচৰলৈ আহিব মই নাযাওঁ তাতে সেইগৰাকী মূল অভিযুক্ত এগৰাকী চৰকাৰী কৰ্মচাৰী আৰু সেই চৰকাৰী কৰ্মচাৰীজনৰ বিৰুদ্ধেও কিন্তু আৰক্ষী তৎপৰ হোৱা নাইতো হোৱাই নাই তাৰ লগতে তেখেতে যি নিজ বিভাগ জি এম চি প্ৰশাসনো কিন্তু গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনো কিন্তু তেওঁলোক তৎপৰ হৈ পৰা নাই আৰু এটলিষ্ট তেখেতক কোনো ধৰণৰ বিভাগীয় যি তদন্তও কিন্তু তেওঁৰ ওপৰত এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই গতিকে আপোনাৰ নিজে এবাৰ ভাবি চাওক ৰাজ্যৰ যি আইন শৃংখলা বৰ্তমান কোন দিশে ধাৱমান হৈছে ৰাজ্যৰ নাৰী সুৰক্ষা তথা মহানগৰীৰ নাৰী সুৰক্ষা গতিকে আমি সংবাদ মাধ্যম হিচাপে আমি সকলো কথা আচলতে চৰকাৰ প্ৰশাসনক আমি অৱগতহে কৰিব পাৰোঁ গতিকে আমি আমাৰ সাধ্য অনুসৰি আমি সকলো তথ্য প্ৰমাণ অনুসৰি খোদ ভুক্তভোগী মহিলাগৰাকীৰ যুৱতীগৰাকীৰ মুখেৰে সমগ্ৰ তথ্য পাতি আমি আৰক্ষীৰ ওচৰলৈ লৈ গ'লোঁ আমি মুখ্যমন্ত্রী ডাঙরিয়ার ওসরলে লই গলো আমি আরক্ষী শীর্ষ বিষয়াসকল ওসরলে লই গলো তার পিছতো যদি আরক্ষী প্রশাসনের ফলপরা কোনো ধরনের প্রতিক্রিয়া কোনো ধরনের তদন্ত কোনো ধরনের ফল যদি না হয় তেনহলে আমি সংবাদ মাধ্যম হিসাবেও কিন্তু আর বিশেষ কবলগিয়া একো না থাকিব গতিকে যদি যুবতীগরাকির কোনো এক প্রাণহানির ঘটনা সংঘটিত হয় মই পুনর্বার কৈ আছো ইতিমধ্যে যুবতীগরাকিয়ে নিজে জাহির করা অনুসরি সমগ্র কিন্তু ঘটনাকাণ্ডর দায়িত্বভার কিন্তু অসম আরক্ষীর লগতে মূল অভিযুক্ত কুলদীপ হাজরিকার উপর নিশ্চিতকৈ আহি পড়িব গতিকে নিশ্চিত আগন্তক সময়ত লক্ষণীয় মই সুমন্ত কেনেধৰণে আৰক্ষী প্ৰশাসনে অৱশেষত তেওঁলোকে নিজে তৎপৰতা অৱলম্বন কৰে আৰু এইগৰাকী মূল অভিযুক্ত কুলদীপ হাজৰিকাক অনতিপলমে গ্ৰেপ্তাৰ কৰি এক প্ৰকাৰ অসম আৰক্ষীৰ যি বাকী ৰোৱা যি স্বাভিমান বা যি সন্মান সেইখিনি তেওঁলোকে ৰক্ষা কৰিবলৈ সক্ষম হয় সেই বিষয়ে কিন্তু কঠোৰ দৃষ্টি ইতিমধ্যে নিবদ্ধ ৰাখিছে অসমবাসী ৰাইজে তাৰ লগতে কিন্তু এন বি নিউজে আমি আমাৰ প্ৰত্যেকটো ক্ষণত প্ৰত্যেকটো আপডেটত কিন্তু আমি আমাৰ তীক্ষ্ণ দৃষ্টি নিবদ্ধ ৰাখিছোঁ এই কেছটোৰ এই গোচৰটোৰ সমগ্ৰ যি আপডেট প্ৰক্ৰিয়া আমি আকৌবাৰ আমি পুনৰবাৰ কিন্তু আমি সমগ্ৰ অসমবাসী ৰাইজৰ লৈ বা প্ৰতিগৰাকী এন বি নিউজৰ ৰক্ষকলৈ পুনৰাই লৈ যাবৰ কাৰণে চেষ্টা কৰিম আৰু যাতে ভুক্তভোগী যুৱতীগৰাকীয়ে তেখেতৰ নিজৰ ন্যায্য ন্যায় তেওঁ পাবলৈ সক্ষম হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ ধৃতিৰাজ কলিতা আপুনি ঘটনাটোৰ সামগ্ৰিক বিশ্লেষণ আমাৰ দৰ্শকসকলৰ বাবে আগবঢ়াইছে আৰু ইতিমধ্যে এই ঘটনাটোক লৈ এটা ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীত কিয়নো এগৰাকী যুৱতীক ব্লেকমেইলিং কৰা হৈছে তাৰ পাছত এই ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল কৰা হ'ব বুলি কোৱা হৈছে তাৰ পাছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই অসম আৰক্ষী তথা পানবজাৰ মহিলা আৰক্ষী থানাই